বেলেগ এটা সাইডত যাম দেই, 22,000-20,000 তেনেকৈ কৈছে, কাৰণ খৰচ কৈছে মোৰ কৈছে আমি যাম এক্সিবত আৰু গোৱা আৰু চেন্নাই তেনে যাম। মৰ্ণিং গাইজ, বহুত দিনৰ মূৰত আৰু আজি আহিলোঁ আমি। এতিয়া বৰ্তমান যাই আছোঁ ৰঞ্জনৰ ঘৰত, মানে কিহৰ কাৰণে এটা নতুন প্লেনিং আহি আছে, নতুন ট্ৰিপৰ কাৰণে প্লেনিং কৰি আছোঁ। ৰঞ্জনক লগ পোৱা নাই, ৰঞ্জনৰ অসুখ হৈ আছিল। ফাইনেলি দুদিনমান পিছত ৰঞ্জন আজি ভাল পালে। আজি ৰঞ্জনৰ ঘৰত যাই কিনে চাওঁ সি পূৰাই কি কৰি আছে, আৰু ইয়াৰ পৰা উঠাই লৈ যাম। আহি পালোঁ ৰঞ্জনৰ ঘৰ, চাই লওঁ ৰঞ্জন অ' ছাৰ ডেড বডি নেকি? কি ধুনীয়া পথাৰ, মাজে মাজে ৰাস্তা। ৰঞ্জনৰ বোলে ভাগিনৰ অসুখ। সেইদিনাখনে মই মানে লাষ্ট ট্ৰিপত যোৱাৰ আগতে মই এটা ব্লগত দেখাইছিলোঁ ভাগিনক, কলেজ ড্ৰেছত, দেখিছিলে না নাজানো, যদি দেখা নাই গম পাব। সি মানে বেমাৰত ভুগি আছে বৰ্তমান, পৰি আছে বিচনাত। বাবু আছা, মাত্ত নলা আছে তোমাৰ বুদ্ধি বাবা। এ বা ভাল পোৱা নাই, গেঞ্জিটো ফুটিছি, কি ধুনীয়াকৈ ফালি গেল। তো খবর পাতি লওয়া হয়ে গেল আমার, এতিয়া বর্তমান ধুনিয়াকে ওলাই দিও ইয়ার পরা। আজি ধুনিয়া তা প্লেসত যাই আছো বর্তমান, আর ধুনিয়াকে কথা পাতি আছো আপনার লগত যে নেক্সট ট্রিপ আমার কত হব, কত যাম দেখাই আছো। কিমান ধুনিয়া প্লেস, আমি ওলাই আহিলো আজি। আজি আজি বেলেগ এটা সাইডত যাম দেই আমি। ইফালে কুকুরমারা ভিতরে সোমাই কিনে ইফালে পুরা ভিতরে ভিতরে গৈ কিনে বালাই দি রাস্তা ওলাম। আজি চাও যাব পারো না নরু, রাস্তা তো পাও না নাপাও চাও। আর আজি আইছে বাবার লগত, বাবা আইছে রঞ্জনের লগত। রঞ্জন মই এনেকে তিনিওটাই বরিয়াকে এক পাক মারি আহো আজি। আর নেক্সট ট্রিপর কথা আমি আলোচনা করে আসলো, যে নেক্সট ট্রিপ আমি কত যাম বলে কছিল, জুকো ভ্যালি। জুকো ভ্যালি যাম আমি, নাগালেন্ড। জুকো ভ্যালি যাই আছো, সব চাব লাগবো, সব থাকব লাগবো আমার লগত। ইয়েস, সকলে একালগে যাম, আপনার মই ক্যামেরার হয়তো লই যাম, বাইকত তো নিবা নরু, তিনটা তো যাব নারি বাইকত নাকি? ইয়েস, দুটাই যাব লাগবো। আজি বহুত দিন মই ওলালো, অসুখ বিৰাট, একদম মানুহ চাবই নেকি। চশমা যদি ভালকে দিম দেখাই হ'ব, কেমন ভিতৰে গৈছে গম পাইছা না? সেইকাৰণে চশমা পিন্ধি আছো যাতে সকলো অলপ দেখা পায়। আজি বহুত দিন মোৰ আজাদি ল'লো, আজি ওলালো, আজিৰ পৰা দেখা পাইছো ভিডিঅ' আৰু দেখুৱাই আছো চাই দিয়কচোন। আজাদির পর একটা কথা মনত পড়িল, যে আমি যেটা লাস্ট ট্রিপ গৈছিলোঁ তাতে বাজেট হিসাবত খরচ বহুত বেলেগ বেলেগ ধরনের হয়। যেনেকৈ ধরক আপনি কেনেকুয়া রেঞ্জত থাকিব বা কেনেকুয়া খাদ্য খাব বা কেনেকুয়া ট্রেভেলিংত আপনি ভাগ লব, ধরক আপনি বাসত যাব না ট্রেনত যাব না ফ্লাইটত যাব, সকলোরে বাজেটবিলাক বেলেগ বেলেগ থাকে নাকি? হ্যাঁ না, তো মই গৈছোঁ ট্রেনত, আর আমার যেবিলাক হোটেল আছিল সেইবিলাক মিডিয়াম সাইজের হোটেল আছিল বা লো সাইজেরও আছিল বা তেনেকুৱাই আছিল, আৰু বেছি হাই লেভেলত থকা নাছিলোঁ। তো তথাপিও আমি খোৱা হিচাপত যেনেকৈ খাইছোঁ ভিডিঅ'বিলাকতো দেখাই পাইছে কি কি খাইছোঁ বা কি কি খাব লাগে তাতে বা কেনেকুৱাকৈ আমি কেৰি কৰি লৈ গৈছোঁ ওপৰলৈকে বা ওপৰত কেনেকুৱা খৰচ হৈছে। মই টোটেল কওঁ আপোনাক বৰ্তমান, যে আমি হৰিদ্বাৰত থাকোঁতে খৰচ হৈছিল আমাৰ এটা ৰুমৰ ভাড়া 1500 কৰি খৰচ হৈছিল, যে তেনেকৈ ভাগে প্ৰতি 350-350 সেনেকৈ পৰিছিল। তাৰপিছত আমি গৈছোঁ ওপৰলৈকে, ওপৰত যাওঁতে আমাৰ গাড়ির ভাড়ার পর আদি করে গাড়ি ভাড়া গৈছে 500-600 হেনেকৈ গৈছে প্রতিখান গাড়িতে। তো তাৰে পিছতো আমার খরচ কৈছে টোটেল বাজেট হিসাবত খরচ কৈছে মোর গৈছে 16,500 আর লগর কেইটার গৈছে 22,000-20,000 তেনেকৈ গৈছে, কারণ সকলরে হোটেলর বা খোৱাটো সকলরে বেলেগ বেলেগ হৈছিল। যেনেকুৱাকৈ আপুনি থাকিব বিচাৰে সেনেকুৱাকৈ থাকিব পাৰে, আপুনি মানে কম ৰেঞ্জৰো আপুনি ৰুম পাব, অলপ বেছি ৰেঞ্জৰো ৰুম পাব। মেক্সিমাম আপুনি পাব যদি হৰিদ্বাৰত লয় 1500 ষ্টাৰ্ট হয় ৰুম, আৰু যদি আপুনি একদম ওপৰ লেভেললৈকে যাব খোজে আৰু তেতিয়াহ'লে 10,000 মানতো ৰুম পায়, আপুনি যেনেকৈ বিচাৰে আৰু। আৰু ওপৰত মই বাজেটৰ কথা কওঁ, ওপৰত আমি 5টা আছোঁ, 5টাৰ লৈছে 5,000 টকা, 5,000 লোৱা নাই, 4,900 টকা লৈছে আমাৰ টোটেল 5টাৰ। তো তেনেকৈ মিলাই কিনে আমি 800 সেনেকৈ পৰিছে আৰু টোটেলত। আৰু আমি যেতিয়া বেলেগ এটা ৰুম ল'লোঁ তো তাতেও লৈছে 3,000 টকা তিনিজনৰ। তো তেনেকৈ গোটেইখিনি মিলাই কিনে সিহঁতৰ 22,000 মান গৈছে আৰু আমাৰো গৈছে 16-17,000 মান। কিবা ভাবছা না নেক্সট ট্ৰিপত যাৰ কথা? নেক্সট ট্ৰিপত যাম, আমি যাম নেক্সট ট্ৰিপত আৰু গোৱা আৰু চেন্নাই চেন্নাই যাম, সৰু সৰু জেগাত নাযাওঁ, বুলি যাম, এবাৰ বুলি যাম বুলি ভাবি আহা কৰি আছোঁ, এতিয়া অহা কৰা নাই।
Saya tak bukan ke video gila. Jamnya bajam. Dulu jam berde. Murat. Kau ini murat ramar barang masih yang baris kini dia. Ek gulir dua sih kar. Iyo gal, iyo dulu, iyo coba aja lagi. Oh, na, bapak saya kalau jam mulai pelajar kalau lagi. Kial polo ni malah, iya murat barang masih yang lah murat, murat iskini dia. Eis, dosti. Ebar kiba kota apa bebar? Oh, muktamal kimal. So guys, ini temali kau risui. Kami, bolok, kami. Rasat log pesu, yar pura ulai jung. Nolia taruh kiri kila, kami goena pam. Amar manjil, ajir manjil tu goena pam. Nagi. Kami aisyu aji balah hidi. Uria kaya soi gawar bidar re jai su. Kit dunia place sawak, gawolia place, gawolia rasta. Dunia. Logo te amar pakon tihoi te goe tu. Besi dam nairu, 40 kilometer. Odur, pabli. Jangan apa ini malah le jai su. Aku tamam road. Pura galat sorai sih. Tengok berapa deh. Tap duk mari sih ar. Guys, dunia rasta. Sawak. Ini dunia. Gosor macam-macam kami guys. Ati macam-macam. Aku tuh ya tuh bahu jenggol lah sih. Hanya. Aku tamu gos. Kau tamu gos. Segun gos. Segun gos. Segun gos sih. Saya juga nih pura. Aku kami sih rasta macam tu. Aku ni tuh pakon sih. Aji kene naik. Aji kene naik. Aji kene sok sapa. Apa ni? Tadi niat aku tiada siapa tinggi. Aku tidak kau dijemput. Tapi tak ada mukul dijemput. Macam mana awak? Aami berat kibar lomang kai long, kibar loi long, kau argan tate. Oleh durut na, na bawa baru tate durut. Argan eh, iya sih. Mango asal ni kiat sa. Itu kita mana look ni kita. Ayah ayah ini banyak. Jaga balu, kau sulai. Tanpa bising lu, naik es bani alu, naik ke kalu, terus dia. Kamu. Nonton look, nonton kau ni. Aku upaya naik mukot. Problem ni je. Aku kota tu hujan banget lu. Allah buli kalau ke. Rancangan mana mau jahar aku tu soru thisil. Cepat lagi faham naik. Alap man fal bahasa itu tarikan le luai su, alap pura berkaran le, kamsa kam payah tu, alap man fal bahu, tu tarikan le alap man aji kurai diwaru. Jadi jaya su, kami jodoh tu sandubi kintu, kami ini pura rasta dia su, jadi jaya pawan lagi tiar pura. Kita bayar alap su, ek ganda mana alap, jaya pawan itu lagi. Ada bal luar, ada baki esiaru. Kami file bintara rasta dia su, kuah dia su kulsi, kulsi bintara dia jaya su, balai dia, ini kulsi dia jaya su, jaya pamaru, oti hand kalai pam. Eh murid itu maru ni kita tu. Asal dia punya si. Nora, apa lagu? Tidak, tidak. Kita kira kira. Apa lagu? Hei, hei. Eh, kopi, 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 kopi. Mondu, ada kota bapsu. Sandwich kiman tu jam. Daily jahir aku. Ekor kami ada fitur rasteri jam aja. Eh, mono rasanya aku tu ekor moje, mod logo rejo ni bike solai sil. Ada video sil, buat aku tu ajar pura ekor sore aku tu esake. Zune bike solai sil. Mana tadi nama tu zune ya? Tuh, itu rasa dia bahagia, bahagia campur tu saya ni. Nagi, dah boleh guna? Dah unde? Tada. Ini fitur rasa, tapi sebelah ni, file di, satu bintang. Aru aji, file ni jam. Itu rasa dia, malah fitur rasa. Mana buah istel tu, mana beli ke si? Mana bihun tinggi si? Spice orang tu orang tu, bahu dua pura isu. Aru ikan bagor alman, ikan bagor alman thagal lagi. Ikan ni aji, beli istel tu isu. Aru rasa tu alman mazal lah. Sir, apa ni kiri babi esyat? Papa ya kau naik. Ini babi, kehidupan tu, zena ke jaya, zena ke dawal agbu kami. Roka roki niom naik. Uria ke, bagaimana zena ke loi jaya, zena ke jadi kim. Raja, kami ya su kali kiri, kuno na jane. तो काली तो भाभी लाभना है आज जिकनी आमी जिकनी तो एन्जॉय करी है सु जिकनी तो आमी फाल को है सु कहीं तो दुनिया का ठाको पिछले जीवन जी है होगा इमान भाभी तो लाभना है एक दिन अल्लाह मैं जाबो लग बो बाबा एक दिन अल्लाह मत बोए जय श्री राम बोली कोई किने गोटा जीवन तो भगवान नाम तेरी दियो हमें जीवन और एक दिन अल्लाह हाल आता रिजल्ट पा में ना की को ये सा तो कुछ हॉई बोली ठीक है से हमें अलमान अकबर हुए पर अलमान जीरा लुआते जे तो दुनिया तो नेचुरल रास्तार मदद हमें हुमाई सू
এই রাস্তাটো উপভোগ করু করি গিনে ইয়ার পড়া এতিয়া ধুনিয়াকে আমি আগর পিনে যাম আর সান্দবি যত ক্যান্সেল হল কি অলমান বরুখুন দিব যেন লাগিছে বরুখুন আইব বলে ভয়তে আমি তারমানে অলমান রখি গলু তো তার কারণে অলমান ইয়াতে জিরাই কিনে আমি অলমান রানী রানী সাইডে যাম রানী সাইডে গই কিন্তু তারে ধুনিয়া ধুনিয়া প্লেস বিলাক সাম প্লেস্টোর ফলে এবার আইবসুন আপনালোকে ধুনিয়া লোকেশনত আমি এতিয়া বহিলু অলমান জিরালু এখিনি আছে রানীর ভিতরের রাস্তা আপনি যদি আহে কপিলি সাইডে হেনেকো আইব পারে বা এনেকো আইব পারে আপনি যেনেকো আপনার ইচ্ছা বা জায়গাবিলাক উপভোগ করলে আপনারও ভাল লাগবে সব কি ধুনিয়া একটা প্লেসত আহিছে চাবি দে চাব দে আপনাদের ল ফোনটো এখন অভারব্রিজ অভারব্রিজত গাড়ি চলা নাই বর্তমান বুলি বুলি যাব লাগবো আমি বর্তমান বুলি বুলি আহিলো মানে এম বি আই বইছি সাংঘর দেখিলে কিবা এটা ভাল লাগে নিজরে নে কি গাইছ ইমান ধুনিয়া এটা প্লেসত আহিছো কিবা আছে না ভিতরে হাপ সাপ হাপ সাপ নাই বহাকে বুড়িয়াকে আছে চকরি নাই পিপিরা আছে পিপিরা পিপিরা আমার খাবার মন নাই এতিয়া আৰু খালো এটা মই তুমি তো খাবায় তোমার ভাগ্য হেতো খাওয়া ভাগ্য আমি আর পরা উলাই যাও আর আমি ব্রিজ পার হম ওভার ব্রিজ এত মানে ব্রিজ তো বিরাট খতরনাক ব্রিজ ইফেলে পুলিশ থাকে আমি বিজয় হম বিজয় এত আরি নাকি ভালো কোনটো ইলিয়েতে যাবি আসি আরি মাস হুম নাই নাই আরি সারি নাই এত এইখন হল আমার রানীর ফার্ম গাহরি ফার্ম বলে কয় কিন্তু এটা বহু ধরনের ইয়াতে গছ গছনি আছে আর আমার গছ আছে বাগান আছে বাগান আছে এইখন চাওক কিমান ডাঙর ফার্ম বহু দূরলৈকে আছে এইফালের পরা পুরা বহু দূরলৈকে আছে ফার্মখন এইবিলাক চাওক কুঁহিয়ারের খেতি আছে যাতে ফিচারি আছে ফিচারি এইফালে দিয়ে যাব পারি পিছপিনেদি এ বাইরে বাইরে একটা মাই এটার ঘর সুমি যাও মাতিল তারমানে মই এনেকাই যাই থাকো ইহঁতর ওসরতে ঘর এফালে সুমাই কিনে বুড়িয়াকে চাহ একাপ খাই যাও বহুদিন আহা নাছিল সারর বলে বাইরত খাওয়া পারা নাই তেওঁৰ ভিতৰত জ্বৰ ওলাইছে মুখৰ ভিতৰত জ্বৰ ওলাইছে তো তাৰ কাৰণে খাব পৰা ব্যৱস্থা নাই অৱস্থাটো নাই এতিয়া ব্যৱস্থাও নাই ইয়াত খাবৰ কাৰণে তো ঘৰুৱা খাদ্য খালে অলপ ভাল পাবি দিয়া হয় না আৰু এইফালে চাওক এটা ধুনীয়া মানে এটা বেয়া লগা এটা দৃশ্য এটা আপোনাক দেখাওঁ এইবিলাক চাওকচোন পাহাৰখন কেনেকৈ কাটিছে দেখিছেনে অলপ সৰু কৰি দেখিছে কিন্তু তথাপিও চাই লওকচোন পাহাৰখন কেনেকৈ কাটিছে মানুহবিলাকে ইমানেই অনিষ্টকাৰী যে প্ৰকৃতিখন আকৌ নেৰে মানুহে এনেকৈ অনিষ্ট কৰিব নাপায় আচলতে প্ৰকৃতিখন আকৌ নিজেই ধ্বংস কৰি আছে হয় না নয়ৰঞ্জন চাওকচোন পাহাৰখন কিমান বেয়াকৈ কাটিছে তলফালে কাটি কাটি এতিয়া তাৰমানে পাহাৰখন লাই আকৌ শেষে কৰিব এইফালে চাওক এইফালে ভালকৈ চিনি পোৱা নাই তথাপিও দেখাই দিছোঁ আৰু ৰ'ব পাহাৰখন কিমান বেয়াকৈ কাটি পেলাইছে দেখিছেনে ইমান বেয়াকৈ কাটি পেলাইছে পাহাৰখন এইফালে চাওক এইফালেও কাটি পেলাইছে তো আচলতে সেনেকুৱা কৰিব নাপায় সেনেকুৱা কৰিলে নিজৰে ক্ষতি হয় লাষ্টত পিছত গৈ গৈ নিজৰে ক্ষতি হয় নিজৰে লষ্ট হয় তো তাৰ কাৰণে যিমান পাৰে এইবিলাকৰ পৰা অলপমান দূৰত থাকক সকলকে মই এবাৰ জনাইছোঁ ৰিকুৱেষ্ট কৰিছোঁ কাৰণ এনেকুৱাকৈ মানুহ ওচৰত আছে পাহাৰখন আধা কাটিলে কি ঠিক ৰাতি বৰষুণ আহি পাহাৰখন যদি খহি গৈ কিনে তলত থকা মানুহবিলাকৰ ঘৰবিলাক ভাঙি যায় তো অলপ নিজৰো ভাল নালাগে তেনেকুৱা পৰিৱেশ দেখি কিনে পিছদিনাখনে নিউজত শুনিব পাব যে আমাৰ লগৰে কোনোবা এটাৰ ঘৰ ভাঙি গ'ল হয়নে নহয় তো এইবিলাক কৰিব নাপায় আচলতে আৰু তাতে থকা কিমান জীৱ জন্তুৰ ক্ষতি হৈছে তাতে চৰাই চিৰিকটি সৰু সৰু জন্তুবিলাক আছিল শহাপহু আছিল আমাৰ ইয়াতে বনৰীয়া শহাপহু থাকে আৰু কিছুমান সৰু সৰু জন্তু থাকে সেইবিলাকৰ কাৰণেও বেয়া সিহঁতৰ ঘৰবিলাক গোটেইবিলাক ভাঙি কিনে চুৰমাৰ কৰি দিয়ে তো তেনেকুৱা কৰিব নাপায় চৰকাৰে যিহেতু অনুমতি দিছে ভাঙিবৰ কাৰণে তো ভাঙিবই পইচাৰ খকটো বহুত না মানুহবিলাকৰ এতিয়া বৰ্তমান তো এতিয়া যি হ'ল হ'ল আমাৰ ৰাস্তাত আগবাঢ়ো আজি এতিয়া যাই আছোঁ মাহঁতৰ ঘৰত ধুনীয়াকৈ চাহ বনাইছে বোলে গৈ কিনে চাহটো খাব লাগিল ইমান চাউণ্ড কৰে যাওঁ আৰু না কি গাইছ অলপ লগ পাইছোঁ মাহঁতৰ তাতে আহি পাই গ'লো ঘৰ এতিয়া ওলাই দিলোঁ আমি চাহটো খাই কিনে ধুনীয়াকৈ দুটা এতিয়া যাই আছোঁ ঘৰৰ পিনে ভিডিঅ'টো আমাৰ আজি বেছি নাছিল ইমানলৈকে আছিল এইখিনিৰ পৰা আমি এতিয়া বৰ্তমান আৰু সমাপ্ত কৰিব পৰা হৈছোঁ আৰু যিহেতু নেক্সট ভিডিঅ'ত আৰু লগ পাম আৰু আপোনালোকে যোনজনে আজি নতুনকৈ আহিছে বা যোনজনীয়ে আজি নতুনকৈ আহিছে ধুনীয়াকৈ লাইকটো কৰি দিব শ্বেয়াৰটো কৰিব ছাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ আমি এটা ঘৰ যাওঁ ঘৰ গাই কিনে ধুনীয়াকৈ অলপ ভাত তাত খোৱা নাই মা কল কৰিছিল ভাতৰ কাৰণে তো ঘৰতে এইখিনি এটা ভাত খাব লাগিব ভাত খাই ধুনীয়াকৈ শুই দিওঁ তো সকলোকে বাই বাই দিলোঁ